Hey everyone, Namaskar, Kala Sanchaya. This channel is welcome to our today's video. Today, I am going to show you this makeup look. This is a cool tone makeup look that you can recreate for evening party. I have a mauveish lipstick, pinkish, brownish eye makeup. I have a dusty pink color that match this makeup look. I have created this makeup look. I have oxidized jewelry. Makeup look to sai bhal pale video to like kori dibo aru logote apuni jodi mur channel tu loi notun koi ahise tende skin care aru makeup related video sabor babe mur channel tu subscribe kori lobo so ahok eta makeup look tu no kene koi create korbo pare sao first moi makeup korar agote skin kon prepare kori lom makeup or babe aru moi logaisu moisturizer eta etu mur skin or karone suitable moisturizer combination skin or babe moi logaisu Neutrogena eta oil free moisturizer यार पिसोट लगा मौह हालुरोनिक एसिड सीरम जी हो कले मोर वीडियो खोदा साइट है के तेरे लोग के ऑलरेडी जाने जे मौह हालुरोनिक एसिड सीरम तो प्राय लगाऊं स्किन खोन आरो बिसी हाइड्रेटेड फील हो बोर कारने आरो यारो पॉट मेकअप तो कोरीले आरो बिसी स्मूथ देखा है कारने लगाऊं तार पिसोट फाउंडेशन और बाबे मौह आज एटा मूज फाउंडेशन यूज करीम जुन्टू लैक्मेर मूज फाउंडेशन यूज करले की होय जे अपनी ब्लेंडिंग कोई ठीकी बोले आरो बेलेको समय प्रयोजन नहय আঙুলিৰে লগাব পাৰে আঙুলিৰে ব্লেন্ড কৰিব পাৰে স্পঞ্জৰ দৰকাৰ নহয় আৰু লগতে লেকমিৰ এবসলিউট মুজ ফাউণ্ডেশ্যন যোনটো মই লগাইছোঁ তাত প্ৰাইমাৰ ইনবিল্ট আছে সেইকাৰণে মই বেলেগ আকৌ প্ৰাইমাৰ লগাব নালাগে নেক্সট আহিছোঁ মোৰ ডাৰ্ক স্পট ডাৰ্ক চাৰ্কলবোৰ কনচিল কৰিবৰ কাৰণে যাৰ কাৰণে মই লগাইছোঁ এলে গাৰ্লৰ প্ৰ' কনচিল কনচিলাৰ শ্বেডটো হৈছে ক্ৰিমি বেইজ অলপ পিচি কালারৰ এই শেডটো আৰু আমি সকলোৱে জানো যে পিচি কালারৰ কনসিলার যেতিয়া লগাওঁ কি আমাৰ ডার্ক সার্কল বা গ্রে কালারৰ যদি স্পট থাকে হেবো হুনকালে হাইড কৰিব পাৰে ৰিসেন্টলি মোৰ আন্ডার আই এৰিয়াটো অলপ বেছিকে ডার্ক জেন দেখা গৈছে মেবি টুপনি খুটি কৰাৰ কাৰণে হ'ব পাৰে আৰু সেই কাৰণে পিচি কালারৰ কনসিলার বা যি সকলৰ ডার্ক স্কিন আছে তেওঁলোকে অরেঞ্জ কালারৰ কনসিলার লগাব পাৰে বেছি কৈ মানে খুব গাঢ় ডার্ক সার্কল হাইড কৰিবৰ কাৰণে यार पिसोट एटा ब्राइटनिंग कंसीलर लगाइसु ए टू पैक और टेक कवर कंसीलर चे टू होसे क्रीमी येलो और ए कंसीलर टू लगवार पिसोट हमें जोटे लगाऊं हे जगह खिनी अलग ब्राइट देखाए एटा मोर सकुर गुरी रंग खिनी और सकुर गुटे साइड किता और मुखर जोनबूर हाई पॉइंट्स आसे तात मैं एटू कंसीलर लगाइसु जेने मुखन अलग उज्जवल देखाए আৰু কনসিলারখিনি ব্লেন্ড কৰিবলৈ মই এডাল সৰু ব্ৰাশ ব্যৱহাৰ কৰিছোঁ এডাল ক্ৰিম প্ৰডাক্ট ব্লেন্ড কৰিবলৈ ইউজ কৰা ব্ৰাশ কিয়নো ব্ৰাশৰ সহায়ত সৰু সৰু এৰিয়াবিলাক কভাৰ কৰিবলৈ ভাল হয় কনসিলার লগোৱাৰ পিছত লগে লগে পাউডাৰ দি ছেট কৰিব লাগে নহবা কনসিলারত ক্ৰিজ পৰে আৰু কনসিলারখিনি লগোৱাৰ পিছত জায়গাখিনি স্মুথ নেদেখাব যদি আপুনি পাউডাৰ দি ছেট নকৰে সো ছেট কৰিবৰ কাৰণে মই লেকমিৰ ম্যাট কমপ্লেকশন কম্পেক্ট পাউডাৰটো ইউজ কৰিছোঁ শেডটো আছিলে মেলন আন্ডাৰ আই এৰিয়াত পাউডাৰখিনি লগাবৰ বাবে মই পাউডাৰ পাফ এডাল ইউজ কৰিছিলোঁ কিন্তু ৰেষ্ট অফ দ্য ফেচত মই এডাল বিগ ব্ৰাছ ইউজ কৰিছোঁ যোনবোৰ এৰিয়াত ক্ৰিজ বেছি পৰে সেইবোৰ এৰিয়াত আপুনি পাউডাৰ এপ্লাই কৰিবলৈ পাউডাৰ পাফ ইউজ কৰিব পাৰে নেক্সট আইব্ৰাউখিনি শ্বেপ দিবৰ বাবে মই ব্যৱহাৰ কৰিম ৱেট এণ্ড ৱাইল্ডৰ এটা আইব্ৰাউ পমেড ফাৰ্ষ্ট স্পুলি এডালৰ সহায়ত আইব্ৰাউখিনি ব্ৰাছ কৰি ললোঁ ইয়াৰ পিছত এডাল সৰু এংগুলাৰ ব্ৰাছৰ সহায়ত আইব্ৰাউ পমেডটো এপ্লাই কৰিম আইব্ৰাউ পমেডটো দি প্ৰথমতে আইব্ৰাউখিনি শ্বেপ দি ল'ম আৰু তাৰপিছত এটা আইব্ৰাউ পাউডাৰ ইউজ কৰিম আইব্ৰাউখিনিৰ কালাৰটো অলপ এনহান্স কৰিবৰ কাৰণে মই ব্যৱহাৰ কৰা দুইটা আইব্ৰাউ প্ৰডাক্টেই অলপ গ্ৰে কালাৰৰ হয় কিন্তু বহুতকে ব্ৰাউন কালাৰৰ আইব্ৰাউ প্ৰডাক্টেই চুট কৰে গতিকে আপুনি চাই ল'ব আপোনাক কোনটো কালাৰে চুট কৰিব যিসকলৰ স্কিনৰ আণ্ডাৰ টোন নিউট্ৰেল বা কুল হয় তেওঁলোকক গ্ৰেইছ কালাৰে চুট কৰিব পাৰে আৰু যিসকলৰ ৱাৰ্ম আণ্ডাৰ টোন আছে তেওঁলোকে ব্ৰাউন কালাৰৰ আইব্ৰাউ প্ৰডাক্ট লগাব পাৰে আইব্ৰাউ আঁকোতে যদি মিষ্টেক হয় তেন্তে কিউটিপ এডালত কনচিলাৰ লগাই আইব্ৰাউৰ দুয়োটা ছাইডে যদি এপ্লাই কৰে তেতিয়া আইব্ৰাউৰ শ্বেপটো আৰু বেছি ডিষ্টিং আৰু ক্লিয়াৰ হৈ পৰে মই আইব্ৰাউখিনি ক্লিন কৰিবলৈ পেকৰ ক্ৰিমি য়েল' শ্বেডটো এপ্লাই কৰিছোঁ কাৰণ সেই শ্বেডটো অলপ ব্ৰাইট আছিলে গতিকে আইব্ৰাউখিনি ক্লিন কৰিবলৈ আপোনাৰ তাত যদি এটা ব্ৰাইট কালাৰৰ কনচিলাৰ আছে এটা লাইট কালাৰৰ যদি কনচিলাৰ আছে সেইটো এপ্লাই কৰিব পাৰে নেক্সট মেকআপৰ মোৰ ফেভৰেট পাৰ্ট আই মেকআপৰ ফালে যাম ফাৰ্ষ্টতে মই এপ্লাই কৰিছোঁ এটা ব্ৰাউন লাইট ব্ৰাউন কালাৰৰ শ্বেড আৰু মই পেলেটটো ইউজ কৰিছোঁ মেবেলিনৰ সৰি মেকআপ ৰেভলিউশ্যনৰ হিপনটিক পেলেট
এই শেডটো মই আইলিডত আৰু আইলিডৰ পৰা অলপ ওপৰলৈকে এপ্লাই কৰিছোঁ আৰু এপ্লাই কৰিবলৈ ইউজ কৰিছোঁ এডাল ফ্লাফি ফ্লেট ব্ৰাছ আৰু আই শ্বেডোটো এপ্লাই কৰাৰ মুভমেণ্টটো চাব মই আউটাৰ চাইডৰ পৰা ইনাৰ আৰু ইনাৰৰ পৰা আউটাৰ উইণ্ডশ্বিল্ড ৱাইপাৰ মোশ্যনত আই শ্বেডোটো এপ্লাই কৰিলোঁ এনেকৈ কৰিলে খুব ধুনীয়া ব্লেণ্ডেড লুক এটা পায় ইয়াৰ পিছত আগতে এপ্লাই কৰা শ্বেডটোৰ লগত অলপ ব্লেক মিক্স কৰি লোৱাৰ লেশ লাইনত এপ্লাই কৰিছোঁ লোৱাৰ লেশ লাইনত মই আজি ব্ৰাউন কালাৰৰ কাজল এটাও এপ্লাই কৰিম এইটো ৰিমেলৰ এক্সাজৰেট ৱাটাৰপ্ৰুফ কাজল কাজলটো জেনেৰেলি মই যিমান ডিপকৈ আঁকোঁ আজি তাতকৈ অলপ বেছি ডিপকৈ আৰু থিককৈ আঁকিম তাৰপিছত এই পেঞ্চিলডালৰ পিছফালে থকা যোনটো স্পঞ্জ টিপ আছে সেইডালেদি স্মাজো কৰি দিম কাজলখিনি এতিয়া আই লিডত এপ্লাই কৰিবলৈ মই সুইচ বিউটিৰ এটা লিকুইড মেটেলিক আই শ্বেড' এপ্লাই কৰিম ইয়াৰ শ্বেডটো হৈছে 05 এইটো এপ্লাই কৰিবলৈ মই আগতে ইউজ কৰা এংগুলাৰ ব্ৰাছডালেই লৈছোঁ কাৰণ সেইডালৰ সহায় একদম ইনাৰ কৰ্ণাৰৰ পৰা এপ্লাই কৰিবলৈ সহজ হয় ইনাৰ কৰ্ণাৰৰ পৰা আইলিডৰ 2/3 এৰিয়ালৈকে এই আই শ্বেড'টো এপ্লাই কৰিলোঁ লিকুইড আই শ্বেড' পাউডাৰ আই শ্বেড'ৰ লগত ভালকৈ মাৰ্জ হ'বৰ কাৰণে লিকুইড আই শ্বেড'খিনি আপুনি আঙুলিৰে ব্লেণ্ড কৰি দিব পাৰে ইয়াৰ পিছত আইলিডৰ কালাৰটো আৰু অলপ পপ আপ হ'বৰ কাৰণে আগতে ইউজ কৰা ব্ৰাউন শ্বেডটোৱে এডাল সৰু ব্ৰাছৰ সহায়ত শ্বিমাৰ আই শ্বেড'টোৰ একদম ওপৰত এপ্লাই কৰিছোঁ মানে ক্ৰিজ এৰিয়াত এপ্লাই কৰিব লাগে এতিয়া মই আই লাইনাৰ আঁকিছোঁ আৰু সদায়ৰ দৰে একেবাৰে মিহিকৈ আই লাইনাৰ লগাইছোঁ আৰু মই ইউজ কৰিছোঁ ফেচেছ কেনাডাৰ ইংক লাইনাৰ আৰু এইখিনি মই অলপমান ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ কাৰণ মিছা নকওঁ আই লাইনাৰ আঁকোতে মোৰো বহুত সময় লাগে আৰু বিশেষকৈ যদি একদম মিহিকৈ আঁকিবলৈ যায় তেন্তে অলপমান সময় লাগে আই লাইনাৰটো মই লোৱাৰ লেশ লাইনতো আউটাৰ আৰু ইনাৰ কৰ্ণাৰত এপ্লাই কৰিছোঁ মাজৰ জেগাখিনি এৰি দি পেলাই এনেকৈ কৰিলে চকুৰ শ্বেপটো অলপ ডাঙৰ ডাঙৰ যেন দেখি আপোনাৰ আই শ্বেড' পেলেটত যদি এটা খুব লাইট কালাৰৰ হোৱাইট বা স্কিন কালাৰৰ আই শ্বেড' আছে তেন্তে সেইটো আপুনি ব্ৰাউ বোনত এপ্লাই কৰিব পাৰে ব্ৰাউ বোনডাল তেতিয়া অলপ বেছি হাই ওখ দেখায় আৰু তেনেকুৱা শ্বেড নাথাকিলে আপুনি কম্পেক্ট পাউডাৰ এপ্লাই কৰিব পাৰে আমাৰ চকুৰ শ্বেপটো আৰু অলপ ডাঙৰ দেখাবৰ বাবে আৰু এটা কাম কৰিব পাৰি যে আমাৰ যোনটো শ্বিমাৰ শ্বেড লগাইছিলোঁ আইলিডত সেইটো ইনাৰ কৰ্ণাৰৰ ফালে ড্ৰেগ কৰি আনিব পাৰি চকুৰ ইনাৰ কৰ্ণাৰটো যেতিয়া আমাৰ ব্ৰাইট দেখায় তেতিয়া অট'মেটিকেলি চকুকেইটাও অলপ ডাঙৰ ডাঙৰ দেখায় শেষত মই পেলেটটোৰ পৰা ব্লেক কালাৰৰ শ্বেডটো লৈছোঁ আৰু একেবাৰে আউটাৰ কৰ্ণাৰত অলপমান জেগাত এপ্লাই কৰিছোঁ যাতে আউটাৰ কৰ্ণাৰটো মোৰ অলপ ডিপ দেখায় আৰু চকুৰ শ্বেপটো ধুনীয়াকৈ ফুটি উঠে আই শ্বেড' এপ্লাই কৰা হৈ গ'ল এতিয়া মই লেকমিৰ আইকনিক মাস্কাৰাটো লগাম বোথ আপাৰ এণ্ড লোৱাৰ লেশ্বেছত লেকমিৰ এই মাস্কাৰাটোৰ ৱানডাল খুব মিহি হোৱাৰ কাৰণে লোৱাৰ লেশ লাইনত এপ্লাই কৰিবলৈ খুব সুবিধা হয় আৰু লেশ্বেছখিনিও খুব ধুনীয়াকৈ ছেপাৰেট হৈ যায় আৰু ফুল ফুল দেখায় আজিৰ আই মেকআপটো অলমষ্ট ফিনিশ হৈছে মই ফলছ আই লেশ্বেছখিনি পিছৰ ফাললৈ লগাম কিন্তু এতিয়া মুখত ব্ৰঞ্জিং কৰিম ব্ৰঞ্জিঙৰ কাৰণে ৱেট এণ্ড ৱাইল্ডৰ মেগা গ্ল' ব্ৰঞ্জাৰটো ইউজ কৰিছোঁ শ্বেডটো হৈছে ডুলচি ডি লেচে কিন্তু পেলেটটো মই এতিয়া আপোনালোকক দেখাব পৰা নাই কাৰণ মোৰ পেলেটটো অলপ ভাগা হৈ আছে দেখালে আকৌ পৰি যাব বাট মই পিকচাৰখন ইয়াতে এড কৰি দিম ব্ৰঞ্জাৰটো মই এপ্লাই কৰিছোঁ মুখৰ চাইজবিলাকত ফাৰ্ষ্টতে কপালত এপ্লাই কৰিলোঁ হেয়াৰ লাইনৰ ফালে তাৰপিছত চিক বোনৰ তলত তাৰপিছত জ লাইনত এপ্লাই কৰাৰ পিছত মই এতিয়া নোজ কণ্ট্ৰলিং কৰি আছোঁ নোজ ব্ৰিজৰ দুইটা ছাইডত য'তেই মই কণ্ট্ৰল কৰিছোঁ কণ্ট্ৰল কৰাৰ পাৰ্পাছটোৱে হৈছে যে জেগাখিনি অলপ শ্লিম দেখাওক তাৰপিছত ৱেট এণ্ড ৱাইল্ডৰে কালাৰ আইকন ব্লাছটো এপ্লাই কৰিছোঁ পিংকিছ কালাৰৰ এইটো ব্লাছ হয় আৰু এইটো মই এপ্লাই কৰিছোঁ চিক্সৰ হাঁহিলে ওপৰলৈ উঠি যোৱা জেগাখিনিত ইয়াৰ পিছত মুখৰ হাই পইণ্টছবিলাকত হাইলাইটাৰ লগাম আৰু হাইলাইটাৰটো মই ইউজ কৰিছোঁ ৱেট এণ্ড ৱাইল্ডৰে কালাৰ আইকন ৰেঞ্জৰ আৰু ইয়াৰ শ্বেডটো হৈছে প্ৰেচিয়াছ পেটেলছ এডাল ফেন ব্ৰাছেৰে চিক বোনৰ ওপৰত আৰু আই ব্ৰাউৰ ছাইডত এপ্লাই কৰিলোঁ তাৰপিছত আঙুলিৰে নোজ ব্ৰিজত টিপ অফ দ্য নোজত আৰু চিন এৰিয়াত এপ্লাই কৰিলোঁ এই পইণ্টকেইটাত হাইলাইটাৰ লগোৱাৰ পিছত মুখৰ শ্বেপটো ভালকৈ ডিফাইন হৈ আহে ইয়াৰ পিছত ওঠখন লাইনিং কৰিম ৱেট এণ্ড ৱাইল্ডৰ চেষ্টনাট লিপ পেঞ্চিলডালেৰে
লাইনিং কৰাৰ লগে লগে মই সদায় উঠখন শ্বেপিঙো কৰোঁ, মানে মই তলৰ উঠখনত এটা ৰাউণ্ড শ্বেপ দিলোঁ আৰু ওপৰৰ উঠখনো মই অলপমান ওপৰত আঁকিছোঁ যাতে অলপ ফুল প্লাম্পি লুক এটা আহে। উঠৰ ভিতৰৰখিনি ফিল কৰিবৰ কাৰণে লৰিয়েল পেৰিছৰ ময়েষ্ট মেট লিপষ্টিক এটা ইউজ কৰিছোঁ, মভ কালাৰৰ লিপষ্টিক এইটো। শ্বেডটোৰ নামটো মই পাহৰিছোঁ, কিন্তু মই ডেছক্ৰিপশ্যনত মেনশ্যন কৰি দিম। লিপষ্টিকটো মই মোৰ পিন্ধিব লগা শাড়ীখনৰ লগত মেটছ কৰি এপ্লাই কৰিছোঁ আৰু মই বিচাৰিছিলোঁ এটা মভ পিংকিছ কালাৰৰ ভাইব আহক। নেক্সট মেকআপখিনি ছেট কৰিবৰ কাৰণে ফাইনেলি এটা ছেটিং স্প্ৰে এপ্লাই কৰিম, এইটো ফেচ ইজ কেনাডাৰ ছেটিং স্প্ৰে আৰু এই ছেটিং স্প্ৰেটোৱে এটা গ্ল'ই ডুই লুক দিয়ে। ইয়াৰ পিছত মই পেকৰ M72 ফ'ৰ আইলেশ্বেছ পেয়াৰটো লগাম আৰু আপোনাক ফাইনেল লুকটো এতিয়া দেখুৱাইছোঁ। মই জেনেৰেলি বাৰ্থডে পাৰ্টি বা তেনেকুৱা ধৰণৰ ইভিনিঙৰ যিকোনো অনুষ্ঠানৰ কাৰণে এনেকুৱা ধৰণৰ মেকআপ লুকেই কৰি যাওঁ, যোনটো দেখাত চিম্পলো হয় য়েট আপোনাৰ আই মেকআপটো খুব গৰ্জিয়াছ আছিলে। চ' অভাৰঅল লুকটো চিম্পল য়েট গৰ্জিয়াছ দেখায়। ট্ৰাই কৰি চাব এই লুকটো যদি আপোনালোকৰ তেনেকুৱা ধৰণৰ কিবা অনুষ্ঠানলৈ যাব লগা থাকে আৰু ধুনীয়াকৈ মেকআপ কৰি ওলাই যাব বিচাৰে। ভিডিঅ'টো এতিয়ালৈকে যদি আপোনালোকে চাই আছে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। লগতে পাৰ্টি মেকআপৰ আৰু যদি ভিডিঅ' চাব বিচাৰে এই প্লে'লিষ্ট দুখন চাব পাৰে। চ' আজিলৈ বাই।